গুৱাহাটী সংসদীয় সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী মীৰা বৰঠাকুৰৰ মাৰাথান নিৰ্বাচনী প্ৰচাৰ আজি কেইবাখনো প্ৰচাৰ সভাৰ লগতে মুহূৰ্ত সাতটা কাৰ্যসূচীত অংশগ্ৰহণ কৰিব প্ৰাৰ্থীগৰাকীয়ে আৰু এই মুহূৰ্তত আমি পোনে পোনে লৈ যাব বিচাৰিছোঁ নুনমাটিলৈ অসম জাতীয় বিদ্যালয়ৰ শিক্ষাৰ্থী অভিভাৱকৰ সৈতে মত বিনিময় কৰিছে মীৰা বৰঠাকুৰে সতীৰ্থ সাংবাদিক অনুপজ্যোতি নাথ আছে আমাৰ সৈতে অনুপ মই আপোনাৰ কাষলৈ আহিব বিচাৰিছোঁ গুৱাহাটী গুৱাহাটী যি লোকসভা সমষ্টি আছে এই সমষ্টিটো যথেষ্ট আকৰ্ষণীয় হৈছে কাৰণ এইবাৰ যুদ্ধং দেহী ৰূপত শাসক আৰু বিৰোধী দুয়োপক্ষকে দেখিবলৈ পোৱা গৈছে আৰু পুৱাৰ ভাগত কংগ্ৰেছৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰক যথেষ্ট শক্তিশালী ৰূপত দেখিবলৈ পোৱা গৈছে এই মুহূৰ্তত আপোনাৰ জৰিয়তে পোনপটীয়া সম্প্ৰচাৰত সবিশেষ জানিব বিচাৰিম নিশ্চয়কৈ সমন যিহেতু বৰ্তমান চাৰে আঠ বাজিবলৈ কিছু সময় আছেগৈ আৰু তাৰ পূৰ্বে দেখিব পোৱা গৈছে যে অসম জাতীয় বিদ্যালয় সন্মুখ ভাগত যিসকল ছাত্ৰ ছাত্ৰীক অভিভাৱকে ইয়াতে থবলৈ আহে তেওঁলোকৰ সৈতে পাঁচ ন গুৱাহাটী লোকসভা সমষ্টিৰ যিগৰাকী কংগ্ৰেছৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰ গোস্বামী তেওঁ আহি এই ধৰণে এক প্ৰচাৰ চলাইছে আৰু যি কংগ্ৰেছৰ গেৰাণ্টি কাৰ্ড সেই গেৰাণ্টি কাৰ্ড অভিভাৱকৰ হাতত তুলি দিছে গতিকে দেখুৱা পোৱা গৈছে যে যথেষ্ট লোকৰ ইয়াতে যিহেতু সমাগম হয় পুৱাৰ ভাগত অৰ্থাৎ যি নিজৰ সন্তানক ইয়াত বিদ্যালয়ত তেওঁলোকে থবলৈ আহে আৰু সেই থবলৈ অহাৰ যি সময় সেই সময়তে বা পুৱাৰ ভাগতে এইধৰণে গুৱাহাটীৰ সমষ্টিৰ প্ৰাৰ্থীগৰাকীয়ে এই ধৰণে অভিভাৱকসকলৰ সৈতে মত বিনিময় কৰা দেখুৱাও পোৱা গৈছে আৰু কংগ্ৰেছৰ যি গেৰাণ্টি কাৰ্ড আছে সেই গেৰাণ্টি কাৰ্ড এইদৰেই প্ৰদান কৰিছে এক প্ৰকাৰে দেখুৱা পোৱা গৈছে যে যথেষ্ট লোকৰ সৈতে তেওঁ মিলিত হোৱা দেখিব পোৱা গৈছে বা মত বিনিময় কৰা পৰিলক্ষিত হৈছে গতিকে দেখিব পোৱা গৈছে যে এক প্ৰকাৰে যেন যিগৰাকী বিজেপিৰ প্ৰাৰ্থী আছে সেই বিজেপিৰ প্ৰাৰ্থীগৰাকীকৈ কিছু পৃথকভাৱে এইধৰণে নিৰ্বাচনী প্ৰচাৰ চলোৱাত ব্যস্ত হৈ পৰিছে মিয়কৰ আৰু যিহেতু মাজত মাত্ৰ দুটা দিন বাকী আছে গতিকে দুটা দিন বাকী থকাৰ সময়তে এইধৰণে তৎপৰ হৈছে দুয়োগৰাকী প্ৰাৰ্থীয়ে গতিকে যিহেতু গুৱাহাটী সমষ্টিৰ দুয়োগৰাকী মহিলা প্ৰাৰ্থী গতিকে ইতিমধ্যে নিৰ্বাচনী যি প্ৰচাৰ সেই প্ৰচাৰ ইতিমধ্যে তুংগত উঠিছে আৰু সেই সময়তে দেখিব পোৱা গৈছে যে মীৰা ভৰ ঠাকুৰ গোস্বামীয়ে কেইদিনমান পূৰ্বে যিহেতু খানাপাৰাস্থিত যি কেন্দ্ৰীয় বিদ্যালয় সেই কেন্দ্ৰীয় বিদ্যালয় সন্মুখত এই ধৰণে প্ৰচাৰ চলাইছিল বা যিসকল অভিভাৱকে ছাত্ৰ ছাত্ৰীক বা শিশুক তেওঁলোকে বিদ্যালয়ত থ'বলৈ আহে অভিভাৱকৰ সৈতে মত বিনিময় কৰিছিল আৰু আজিও দেখিব পোৱা গৈছে যে এই ধৰণে কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীয়ে অসম জাতীয় বিদ্যালয়ৰ সন্মুখ ভাগত অৰ্থাৎ হয় নিশ্চিত আমি এই মুহূৰ্তত আপোনাৰ জৰিয়তে দৃশ্যাংশ দেখুৱাই আছো দৰ্শকসকলক আৰু এনেধৰণেই মাৰাথান নিৰ্বাচনী প্ৰচাৰত ব্যস্ত হৈ পৰিছে মীৰাবৰ ঠাকুৰ পুৱাই নুনমাটিস্থিত অসম জাতীয় বিদ্যালয়ত উপস্থিত হৈছে মীৰাবৰ ঠাকুৰ আৰু কিছু ব্যতিক্ৰমী ৰূপত দেখিবলৈ পোৱা গৈছে এনেধৰণে প্ৰচাৰ অভিযান অব্যাহত ৰাখিছে বাইদেউ আপোনাৰ ওচৰলৈ আহিছো যিহেতু দেখুৱা গৈছে এক ব্যতিক্ৰম ৰূপত আপুনি যিহেতু প্ৰচাৰ চলাই আহিছে গতিকে আজি আপুনি অসম আহ জাতীয় বিদ্যালয়ৰ সন্মুখত আহি উপস্থিত হৈছে আৰু অভিভাৱকৰ সৈতে মত বিনিময় কেনেকুৱা ধৰণৰ নে মই ভাবিছো আমি বাছেৰে মানুহ কঢ়িয়াই আনি হাৰাশাস্তি দিয়ে প্ৰখৰ ৰ'দত আমি তেনেকৈ মিটিং পাতি মোৰ কথা শুনোৱাতকৈ এতিয়া এইজন মানুহে পৰিবহণৰ লগত এজন ব্যৱসায়ী জড়িত তেওঁ কৈছে কিমান হাৰাশাস্তি হৈছে বাইদেউ আমি চলিব নোৱাৰা হৈছোঁ তেওঁ তেওঁ মনৰ কথাটো বুজিছোঁ আৰু মই গোটেই মনৰ কথা বুজাৰ লগে লগে তাৰ ডিফিকাল্টিজ প্ৰব্লেম এণ্ড চলিউচন দুয়োটা অধ্যয়ন কৰিছোঁ ইয়াত আহিছোঁ মই এতিয়া অসম জাতীয় বিদ্যালয়ত আহি মোৰ ভয় হৈছে যে এইখনো যদি এইবাৰ চৰকাৰ আমাৰ পৰিৱৰ্তন নহয় এই বিদ্যালয়খনো নাথাকিব যেনেকৈ সোণাৰাম গোপাল বড়ো এই স্কুলবিলাক মৃতপায় হৈছে এইখন স্কুল বচাই ৰাখিবৰ কাৰণে অসমৰ ৰাইজে ব্যৱস্থা কৰিব লাগিব গতিকে মই প্ৰত্যেকটো জেগাত গৈছোঁ ৰাইজৰ মনৰ বুজ লৈছোঁ আৰু মই যিহেতুকে প্ৰতিদ্বন্দ্বিতাত যাম ৰাইজক ভোট ভিক্ষা বিচাৰিবৰ কাৰণে মই ৰাইজৰ ওচৰত গৈছোঁ এতিয়া মোক বিজেপিয়ে কথাক্য কৰিছে বোলে পইচা নাইকিয়া দুৰ্বল কেণ্ডিডেট এই মিউনিচিপালিটি ইলেকশ্যনৰ নিচিনা স্কুলে চিস্কুলে ঘূৰি ফুৰিছে সেইটো ৰাইজে বিচাৰ কৰিব মই স্কুলত অহাটো দুৰ্বল কেণ্ডিডেট বুলি আহিছোঁ নে ৰাইজে পাতা ৰাইজে পাতা প্ৰতিনিধি হিচাপে মই ৰাইজৰ ওচৰত ৰাইজৰ আশীৰ্বাদ বিচাৰি আহিছোঁ ত' ৰাইজে এই সিদ্ধান্ত ল'ব যিহেতু মাজত দুটা দিন আছে গতিকে আজি কেনেধৰণৰ কাৰ্যসূচী আজি মই এতিয়াই যাম ফেৰী ঘাটত যাম আমাৰ ফেৰীঘাটত যিবিলাক সমস্যা আছে আমি যেতিয়া এক্সিডেণ্ট হয় তেতিয়া আমি চৰকাৰক কওঁ এই ফেৰী এক্সিডেণ্ট হ'ল মানুহ ইমান ঢুকাল তাৰ আগত মানে প্ৰিকচনটো আমাৰ কেনেকুৱা এতিয়া মই ফেৰী দি পেলাই উত্তৰ গুৱাহাটী যাম যে আমাৰ কেনেকুৱা এটা কথা গোটেই দিনটো আজি মই ফেৰীত আগবেলাটো ফেৰীত যাম যাওঁতে যাম আহোঁতে আহিম ৰাইজৰ লগত কথা বতৰা হ'ম যদি সাংসদ হৈ যাব পাৰোঁ ডিফিকাল্টিজবিলাক যিবিলাক আছে সেইটোতো মই জানিব লাগিব জনাৰ পিছতহে মই তাৰ চলিউচন আনিব পাৰিম গতিকে মই এতিয়া ফেৰীকাদি উত্তৰ গুৱাহাটী যাম